এতিয়া আহোঁ চূণৰ লগত। চূণনো কেনেকুৱা, চূণ কি ধৰণৰ পদাৰ্থ, ক্ষাৰকীয় নে চূণ আম্লী? যদি ক্ষাৰকীয় হয় ই কাৰ লগত বিক্ৰিয়া কৰিব, হালধিৰ লগত বিক্ৰিয়া কৰিব, হয়নে নহয়? হালধিৰ ৰং সলনি কৰি দিব। চাওঁচোন ই ক্ষাৰকীয় নে আম্লিক। অলপমান চূণ লৈছোঁ, চূণখিনি অকণমান তিতা হৈয়ে আছে। আৰু এটা মই তোমালোকক দিলোঁ, চোৱাচোন চূণখিনি দিছোঁ, অকণ পানী দিব লাগিব, পানী নিদিলেতো তাত বিক্ৰিয়া নহয়, হয়নে? এতিয়া চোৱা, মা বৰ ধুনীয়া হৈছে অ' কালাৰটো ন, এইটোহে জেতুকাৰ নিচিনা ইউজ কৰিব পাৰি। চোৱা দেখিছা, দুইটাই ৰং একে একে কৰিলোঁ। এইটোত আমি কি দিলোঁ, চাৰ্ফ দিছিলোঁ, চাৰ্ফ ক্ষাৰকীয়, আৰু এইটো হৈছে হালধিত চূণ মিহলালোঁ। চোৱাচোন তাৰমানে আকৌ লগাই চাওঁচোন, এইটোহে ধুনীয়া হৈছে, হালধি চূণেৰে মিলালেও জেতুকা ৰঙেই হ'ব। বিহু নাচিব পাৰিম আৰু চবেই, দেখিছানে? তাৰমানে চূণ কেনেকুৱা, ক্ষাৰকীয় গুণযুক্ত, ঠিক আছে? কিন্তু এইটো মই যে চূণ চুইছোঁ, চূণটো কিন্তু পিছল পিছল লগা নাই, গম পাইছানে? কিছুমান ক্ষাৰকীয় দ্ৰব্য সদায় পিছল লাগে, মেক্সিমাম মানে বেছিভাগ ক্ষাৰকীয় দ্ৰব্যই পিছল পিছল লাগে, আৰু কিন্তু এচিডক পিছল নালাগে, কিন্তু খহটা বুলি আমি ক'ব নোৱাৰোঁ। গতিকে তোমালোকে এই বস্তুটো ভুল নকৰিবা। বাৰে বাৰে প্ৰত্যেকৰে মই দেখিছোঁ যে বহি চাওঁতে প্ৰত্যেকেই লিখিছা যে পাৰ্থক্য লিখোঁতে এচিডবিলাক খহটা চুবলৈ খহটা আৰু খাৰবিলাক চুবলৈ পিছল, চাবোনৰ নিচিনা লাগে বুলি লিখিছা। কিন্তু হয়, খাৰৰ কথাটো সঁচা, কিন্তু এচিডৰ ক্ষেত্ৰত আমি এচিডবিলাক চুবলৈ খহটা বুলি ক'ব নোৱাৰোঁ। এতিয়া তোমালোকে বস্তুটো বুজি পালানে, ধৰিব পাৰিলা তোমালোকে? যদি পৰা নাই মোক আকৌ এবাৰ সোধা।